नमस्कार विधान आन एटा खण्डलै सकलोके स्वागतम जनाइछो। आजिर विधानत आलोचना करिम लाइ शाकर गुणर उपरत। অসমর প্রায় সকলো লোকে লাই শাক খোৱাৰ উপৰিও বিহুনাম বিয়া গীত আদিতো ইয়াৰ উল্লেখ পোৱা যায়। শীতকালীন শাক হিচাপে কাটিয়া ঘূণ মাহত প্ৰথম বজাৰত ওলোৱাৰ লগে লগে ইয়াক খোৱাৰ প্ৰতি জনসাধাৰণৰ উৎকণ্ঠা বৃদ্ধি হয়। লাই শাক সতেজ অৱস্থাত খালেহে যথোচিতভাৱে পুষ্টি উপাদানসমূহ লাভ কৰাটো সম্ভৱ। লাই শাকত কেলৰি, কাৰ্বহাইড্ৰেট, প্ৰটিন, চৰ্বি, আঁহ, ছডিয়াম, পটাছিয়াম, কেলছিয়াম, আইৰণ, মেগনেছিয়াম, ছেলেনিয়া, জিংক আৰু ভিটামিন এ, ভিটামিন কে আৰু বিটা কেৰাটিন থাকে। লাই শাকে ভোক বহাই আৰু শাকবিধ ছালৰ বাবে উপকাৰী। তাৰোপৰি মধুমেহ, কৃমি আৰু কফ উপশম কৰে লাই শাকে। প্ৰিয় দৰ্শক, এয়াই আছিল আজিৰ দিনটোৰ বিধান। প্ৰত্যেক দিনাই আপোনালোকৰ সুস্বাস্থ্যৰ বাবে মই লৈ আহিম নতুন নতুন প্ৰতিবেদন। গতিকে চাই থাকিব ঈশান নিউজ।